জনসাধাৰণ আৰু মই এজ এ ইউটিউবাৰ হিচাপে ভিডিঅ' বনাম যে জিঅ' পৰা ভিডিঅ' বনাবলৈ ক'বহে লাগিব তেওঁলোকে ইমান পতককে বিয়াখন পাতি লাখ টকা খৰচ কৰি আকৌ আমাৰ পৰা বিয়া গিফ্ট ল'ব নালাগিছিলে নহয় আপুনি কি ক'ব বাইদেউ আপুনিটো চাগে জিঅ' কাষ্টমাৰ আপুনিও টান পাইছে দৰমহা আধা পইচাটো আপুনি কাৰ্ডতে যাব আচলতে আমি অকল জিঅতে বহু হোৱা নাই আৰু নাই নাই এয়াৰটেল ভূডাফো বহুৱাইছে আমি নিউজ বিলাক চাইছো তাত অলপ আমিতো মইতো এয়াৰটেল ভোডাফোন ইউজেই কৰা নাই মই কিন্তু জিঅ'ৰ কথা কৈছোঁ জিঅ'ৰ মোৰ নহওক তিনিটা চিম এইটো চিম আছে এটা নাইন এইট ফাইভ নাইন মই গোটেই গোটেইকেইটা চিমকে প'ৰ্ড কৰিবলৈ কৈছোঁ আৰু কাকডুঙা অঞ্চলত যিমানকেইটা টাৱাৰ আনিছিলোঁ আমি ফোন কৰি আপুনি চিন্তা কৰি নিত্য নিৰঞ্জন বৰাই মুকেশ আম্বানে মেইল কৰি টাৱাৰ আনিছিলে এতিয়া আমি ভিডিঅ' বনাই জিঅ'ৰ পৰা বি এছ এল এ যাবলৈ ৰাইজক ৰিকুৱেষ্ট কৰিব লাগিব কি লাগিব বি এছ এল মুকেশ আমাটি গায়ক আনিলে আণ্ডাৰ পেণ্ট পিন্ধাই গান গোৱালে আৰু আমাৰ পৰা টোক লুটিবলৈ তেওঁলোকে আমাৰ কাপোৰ খুলিব লাগিলে এতিয়া বি এছ এন এলত পোড কৰিছে চব ৰাইজে আজি চাওক এটা কথা নহয় ওৱান ওৱান নাইণ্টি নাইনত পেকেজ আৰু পঞ্চাছ টকা এশ টকা পাৰ প্ৰাইচ বাঢ়ি গৈছে আপোনালোকেতো ফিডবেকটো আপোনালোকে পাইছে মোৰ মতে অসমততো লাখ লাখ চিম এতিয়া বি এছ এলে প'ৰ্ট হ'ব লাগিলে বি এছ এলৰ নেটৱৰ্কেই নাপায় মোৰতো বা মোৰতো বা মই চিন্তা কৰি চাই ল'ম এতিয়া মোৰতো আপোনাৰ মোৰতো বিল অহা চিমে ছেভেন নাইণ্টি নাইনতকৈ বেছি নহয় মোৰ দামটো বঢ়াই দিয়া হৈছে যদিও আপুনি BSNL লৈ গুচি যায় ন আপুনি JIO তো আপুনি কম পৰিমানে হলেও recharge টো ব্যৱহাৰ কৰিব পাৰে prepaid ৰ ক্ষেত্ৰত কৈছো sir prepaid ত ন prepaid ৰ দাম বঢ়ালে নে মোক এইটো কওকচোন বা prepaid ৰ দামটো বাঢ়িছে নে মোক এইটো কওক প্ৰতিটো অপাৰেটৰতে প্ৰতিটো মানে prepaid হওক postpaid হওক প্ৰতিটো তাতে আপোনাৰ দামটো আপুনি চেঞ্জ হৈ গৈছে মানে বঢ়াই দিয়া হৈছে যেতিয়া আপোনাৰ মই prepaid ৰ ক্ষেত্ৰতে কৈছো যদি আপুনি prepaid ৰ যদি মিনিমাম recharge যদি কৰে ন আপুনি মিনিমাম recharge 189 যদি কৰে 28 দিনৰ কাৰণে পাৰ ডে আহ sorry আঠাইশ দিনৰ কাৰণে only two GB data পাব তাত minimum তিনি মাহৰ ভিতৰত এবাৰ recharge কৰিলে next তিনি মাহ আপুনি recharge নকৰিলে আপোনাৰ sim খন বন্ধ হৈ নাযায় কাৰণ এইটো আপোনাৰ মধ্যবিত্ত লোকৰ কাৰণে এইটো সহায় কাৰণে best আপোনাৰ opportunity যিহেতু JIO তে দিয়া আছে কাৰণ airtel আৰু vodafone ত আপোনাৰ JIO তকৈ আপোনাৰ বেছি দামত কৰিব লাগে প্ৰতিটো recharge এ আপোনাৰ কৰিব লাগে বেছি দামত পঞ্চাশ টকা বেছিকে আৰু recharge শেষ হৈ গলে সাত দিনৰ ভিতৰত recharge নকৰিলে incoming call টো বন্ধ হৈ যায় কিন্তু JIO তে এনেকুৱা নহয় মেম মেম চাওক মোৰ নামটো নিত্য নিৰঞ্জন বৰা আমি ভিডিঅ' বনাওঁ যে তেওঁ তেওঁলোকে তেওঁ জিঅই মই এটা আপুনি কওকচোন আপুনি এজ জিঅ' কাষ্টমাৰ কেয়াৰ আহিছে আপুনি আপোনালোকে তাত ইনচেণ্টিভ পাব বা আপোনালোকে ছাৰ্ভিছক ছাৰ্ভিচ চেণ্টাৰৰ মানুহ আপোনালোকে যিধৰণে ইনপে মানে ৰাইজক ক'ব লাগে ঠিক আছে আপুনি এজ মোৰ জেগাত থাকিলে আপুনি কি ক'ব যে এটা এমাউণ্ট আজি মোৰ ঘৰত চাৰিটা পাঁচটা জিঅ' চিম আছে পাঁচটাত যদি হাই লেভেলত থ্ৰী নাইণ্টি নাইন ভৰাই দিওঁ মোৰতো বা মোৰ মোৰতো আপুনি ক'ব যে মই মই এইটো প'ষ্ট পে'ড থাকিব লাগিব আপুনি নাই যেনিবা বাকীকেইটা চিমটো মই প্ৰ'ট কৰাব লাগিব কেলৈ অন্ততঃ আম্বানীয়ে প্ৰথমতে ফ্ৰীকৈ দি

তেতিয়া আপোনাৰ জিঅ' free দিছিলে যেতিয়া free দিছিলে গোটেইখিনি আহি গৈছিলে তেতিয়া বাকী company খিনি loss হৈ গৈছিলে নহয় জানো loss হৈ যোৱাৰ কাৰণে বহুত ডাঙৰ এটা issue হৈছিলে বাধ্যত পৰি জিঅ'ৰ আপোনাৰ recharge ৰ দাম বঢ়াব লগীয়া হল দামতো বঢ়োৱাৰ পিছতো আপোনাৰ বেলেগ operator তকৈ তথাপি আপোনাৰ অকণমান হলেও কমতে আপোনাৰ recharge দিয়ে নহয় ঠিক আছে আপোনাৰ কথাখিনি মই বুজিলো মই শুনক আপোনাৰ কথাখিনি বুজিলো খালি এইটোৱে কওঁ যে জিঅ'য়ে জিঅ' জিঅ'য়ে প্ৰথমতে আপোনাৰ আমাৰ অসমত এটা অসমীয়া মানুহখিনিয়ে এটা কথা বুজিব লাগে যে ফ্ৰী পালে ঠাই দিন খালে লৈ অহা ভাল কিন্তু সেইটো খাবলৈ চেষ্টা কৰিব নালাগে আৰু দিবলৈ চেষ্টা কৰিব নালাগে নতুবা মানে খাবলৈ আৰু দিবলৈ চেষ্টা কৰিলে এসময়ত মানে মৰি মৰা চাঞ্চ বেছি থাকে এতিয়া ফ্ৰী পাই আমি লৈ ল'লোঁ আমাক এতিয়া আসক্তি বনাই দিলে এতিয়া মদৰ নিচিনা নিচা বনাই দিলে যে জিউটো আমি এৰিব নোৱাৰোঁ হাই স্পীড ডাটা হাই স্পীড আপোনাৰ কলিং ছিষ্টেম ফ্ৰী দি দিলে ফ্ৰী দিয়াৰ কাৰণে আমাৰ আসক্তি হ'ল নিচা নিচিনা মানে মদৰ নিচিনা হ'ল যেনেকৈ নেখালে থাকিব নোৱাৰোঁ এতিয়া জিঅে আমাক নেখালে থাকিব নোৱাৰোঁ কৰি দিলে ৰাইজক আৰু এতিয়া দামটো বঢ়াই দিলে এতিয়া মৰমৰ ৰাইজ মৰমৰ আমি বিয়া পাতিলোঁ কোটি টকা উপাৰ্জন কৰিলোঁ আমি এতিয়া উটোৱে